এইখিনি মাংস একদম পুরা মসমসিকা কেহিত একদম পুরা হিজি আছে আর সেংদা কেনকা লাগিছে ভালাইছে এবলে পুরা কভড়া পাড়ি মানে ইমানে সিহিছে সেংদা হেতা একদম মানে মনে আমার বাতটো আহিব পড়া মানে ইমান ভি গুটে সিআরপিএফ মানে গুটকা গছে নাকি বিকাশ হ্যাঁ এ সিও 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 এ আসাম সিও নমস্কাৰ বন্ধুসকল কবুৰ চলে আপোনালোকক স্বাগত জনাইছোঁ আছোঁ এতিয়া ডিব্ৰুগড়ত মানে কালি বাইকখন লৈ পিনে ডিব্ৰুগড় নগ'লোঁ আৰু বাইকখন আছে এইখন আৰু ৰাতিপুৱাৰপৰাই মানে এখন গামোচা দি দিলে চাওঁ এখন পূৰা গামোচা একদম পূৰা মজা মজাকৈ দি দিলে মানে য'ত কালি আছিলোঁ কালি মানে আমাৰ মামা ভাগৰ ছোৱালীজনী ঘৰত আছিলোঁ মানে তাত দিলে গামোচাখন মজাছে আৰু বিকাশে একদম পূৰা উঠি যাছে বাইকত কেনেকুৱা লাগিছে ছোৱালী আৰু আপোনালোকক এটা কথা কওঁ মানে বাইকখন মানে মই একদম মানে ইমান কমফৰ্ট পাইছোঁ নহয় মানে এইখন চলাই যেতিয়া ফাদাৰ ৰুমত গৈছে মানে ফাদাৰ আৰু এতিয়া আমাৰ লগত যাব পাপা মোৰ লগত যাব বিকাশে কোনখন লৈ যাবা তুমি এইখন নিদিওঁ তাক কৰ্ণাখন দিম মানে তাক এতিয়া চলাব নিদিওঁ তাক ঘৰতহে অকণমান দিম মানে ইয়াত নিদিওঁ দেই নতুন টাইমৰ কথা আছেতো হা এনে অকণ চা এনেই অকণ টেষ্ট কৰি চা ষ্টাৰ্ট কৰ তুমি দিয়া কেইটা একে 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 চিষ্টেম একে আগলৈ এটা নাই আছিল হা আগলৈ এটা আছে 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 আহি যা লৈ আহ সেইবোৰ পাতে না গোটেইকেইটা আগলৈ কৈ দিওঁ না নিডেল হৈ কেলৈ ক'ব নিডেল নকাকৈ ষ্টাৰ্ট হয় ষ্টাৰ্ট কেনেকৈ কয় ষ্টাৰ্ট কৰিব নাজানো এইটো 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 এই ক্লাছাল ধুই থাকা আগলৈ গৈ যাব এইটো বিশ্বাস নকৰিব কিন্তু গুচি নাযাবি কেনেকুৱা পালি ক তই একো গম পাছ নি বেলেগ মানে তই অকণমান যদি চলাও নহয় একো গম নাপাওঁ মানে তই কি বাইক চলাই আছ মানে আৰু ইয়াত বহুত বেছি মানে দেৰি কৰি নাথাকো এতিয়া ফটাফট গৈ ঘৰ পাব লাগে ঘৰ মানে এতিয়া প্ৰথমতে গৈ বাহঁতৰ সোমামগৈ চাগে মানে আমাৰ ধেমাজি বাহঁতৰ সোমামগৈ সোমাই পিনে তাতো মানে গামোচা এখন ল'ব লাগিবতো গামোচা মেইন মানে এতিয়া পূৰা গামোচা কালেকশ্যন কৰিম পূৰা মাছ আছে এখন কালেকশ্যন কৰি আহিলে আৰু কালি ৰেইনকোটটো একো কামত নাহিলে আৰু আজি মানে ৰেইনকোটটো কামত মানে অলপ আহিছে মানে অলপ অলপ বৰষুণ দিলে সেইকাৰণে ৰেইনকোটটো পিন্ধিছোঁ আৰু ৰেইনকোটটো কালি দাম কোৱা নহ'ল এই ৰেইনকোটটো দাম কৈছিলে 850 টকা কিন্তু মই দিলোঁ 600 টকা তো ব'লক ফটাফট গৈ থাকোঁ ফাদা এতিয়া মোৰ লগত যাব যাব হ'ব শেষত আহি আহি পালোহি আমি বগীবিল দলঙৰ ওপৰত আৰু বগীবিল দলঙৰ ওপৰত একদম ফাৰ্ষ্ট টাইম মোৰ একদম বাইকখন উঠাই দিলোঁ আৰু বাইকখনৰ মই এতিয়ালৈকে নাম চাম দিয়া নাই যদি কিবা নাম এটা মানে ৰাখিম বুলি ভাবিছোঁ আপোনালোকে মানে অলপ কমেণ্ট কৰকচোন ন কি নাম দিলে ভাল হয় তো কেইবিধ তথাপি আমি এতিয়া অলপ পাতিছোঁ অলপ মানে দুইটাই অলপ আলোচনা কৰি আছোঁ ভালকৈ অলপ ঘৰত আলোচনা কৰিম বুলি কিবা নাম এটা দিম আৰু এটা কথা হৈ গ'ল এইখিনিতে মানে এইডোখৰতে আছে চাওক কাঞ্চনজংঘা ৰিজৰ্টখন এইডোখৰ মই অলপ জুম কৰি দিছোঁ আপোনালোকে চাওক একদম পূৰা মজা আছে এইডোখৰ আপোনালোকে ধৰিব পৰা নাই কিন্তু তাতে আছে কাঞ্চনজংঘা ৰিজৰ্টখন আৰু আমাৰ পোৱালি মানে তালৈ যাবলৈ মানে একদম অকল মানে মোৰ আহিব দিনৰ পৰা তালৈ কৈ আছে হয় নহয় পোৱালি কৰা যাই এতিয়া নেচায় মানে বহুত পেছ পাইছে বহুত দুখ কৰিছে তোক বেলেগ দিন লৈ যাওঁ হ'বনে এফাল চা এতিয়া এফাল চা অঁ অ'কে এতিয়া বেছি দেৰি কৈ নহওঁ তই ফটাফট গৈ থাকোঁ মোৰ একদম পূৰা ৰজা বাইক মানে বুলেট যেতিয়া ৰজা বাইক হে হা কি অঁ ৰাণী বাইক ৰাণী বাইক অ'কে অ'কে মোৰ ৰজা বাইক বুলেট মানে ৰজা জুবিন দাই কৈছে তো ব'লা ফটাফট গৈ থাকোঁ আমাৰ বাহঁতৰ ঘৰলৈ পাই গ'লোহি বাহঁতৰ ঘৰ আৰু বাটটো মানে আৰু ভিডিঅ' চিডিঅ' নকৰিলোঁ মানে বগীবিলৰ পাছৰ মানে ভিডিঅ' চিডিঅ' নকৰিলোঁ এইফালে লৈ আহিলোঁ লৈ গ'ল নেকি মানে মাংস চাংস মিঠাই চিঠাই একদম পূৰা লৈ আহিলোঁ পূৰা মজা আছে আৰু এতিয়া ইয়াত খোৱা হ'ব খানা মানে মানে ভাতটো ইয়াতে খাই যাওঁ যিহেতু ভাতটো খাই নাহিলোঁ আৰু বহুত তিতিলোঁ তিতিলোঁ মানে ৰেইনকোটটো বহুত ছেফটি কৰিব বুলি ভাবিছিলোঁ কিন্তু মানে এনেকৈ দি সোমাই গৈ এনেকৈ দি ভিতৰে ভিতৰে মানে সমস্যা হ'ল না তো মানে পূৰা তিতিলে তিতিলে মানে তিতিলে গোটেই পেন চেন তিতিলে এতিয়া ইয়াত অকণমান শুকুৱাই মেলি লাহে ধীৰে ভাত চাত খাই মেলি ইয়াৰ পৰা ওলাই যাম আৰু এইখিনি হৈছে ৰসগোল্লা মানে মিঠাই এইখিনি লৈছিলোঁ আৰু এইটো কাক খুৱাম কাক খুৱাম কাক খুৱাম কাক খুৱাম কাক খুৱাম কাক কাক খুৱাম এই ৰস কৰি লওঁ হেল্ল' মোৰা লগাই দে লগাই দে লগাই দে এতিয়া বাটে বাটে পূৰা গামোচা কালেক্ট কৰি গৈ থাকিম এতিয়া ধেমাজিত এখন কালেক্ট কৰিলোঁ আৰু ক'ত ক'ত দিয়ে এতিয়া বিকাশৰ ঘৰলৈ নিব লাগিব তাৰপিছত লাহে ধীৰে মানে নি থাকিম গামোচা একদম পূৰা কালেকশ্যন কৰি থাকিম মজা আছে কেলে কেলে পইচা কেলে গামোচা পিন্ধা কিহ গামোচা পিন্ধালোঁ বোলে এতিয়া তাক পইচা লাগে বোলে তুমি মিঠাই খোৱাছিল না মিঠাই খোৱালেও ধৰিত্ৰীয়ে মিঠাই খালি না হা দালিয়া চাওঁ দালিয়া কি কয় কি কয় কি কয়
তু নিজৰ গিতা ই কৈ দে বলে গৈ থাকো মজা আছে বৈ আছে তুমি যাবা জানি অ গৈ আছো অলপ পিছত ঘৰ পামগৈ একদম পুৰা মজা আছে আৰু অলপ মানে বাইকখন অলপ ৰেষ্ট দি লৈছোঁ মানে ৰেষ্ট দিব নালাগে মানে বুলেট যিহেতু ৰজা বাইক মানে গৈ থাকিব পাৰি গৈ থাকিলে গৈ থাকিব পাৰি কিন্তু ইখন বাইক যিখন এইখন মানে এইখন বাইক অকণমান ৰেষ্ট দিব লগা হৈ গৈছে মানে কি বাইক এখন ৰাণী মানে এখন বিকাশৰ ৰাণীখন আৰু মোৰ ৰজা হে কিন্তু এইখনৰ ইঞ্জিনটো গৰম হোৱা নাই এইখনৰ ইঞ্জিনটো গৰম হোৱা নাই কিন্তু মোৰ বাইকখনৰ মানে ইঞ্জিনটো অলপ মানে গৰম হৈ গৈছে তাপটো মানে বহুত আঁতৰলৈকে আহি গৈছে মানে মানে জুইফৰ ঠাণ্ডা দিন হোৱা দিনটো একদম পুৰা মজা আছে জুইফৰ পাৰিলোহেঁতেন মানে তেনেকুৱা নিচিনা হৈ গৈছে কিন্তু এইখনো চাওঁ নাই এইখন ইমান অহা নাই হয় ন এইখনত বিৰাট তাপ মানে একদম ইয়ালৈকে মাৰি আছে তাপটো হয় নাত বহুত বেছি দেৰি কৰি নাথাকো একদম পুৰা ফটাফট ইয়াৰ পৰা ওলাই দিওঁ চাৰিআলি ধুমাও সোমাই পিনে মিঠাই চিঠাই কিবি ল'ম চাগে ঘৰলৈ আৰু তাৰপিছত একদম ফটাফট গৈ ঘৰ পামগৈ কাৰণ ঘৰত মানে চবেই একদম পুৰা ৱেইট কৰি আছে পুৰা নতুন বাইক আহিব একদম পুৰা মজা আছে ল'বলৈ ফটাফট গৈ থাকোঁ ঘৰলৈ এতিয়া হোটেলৰ সোমাই মিঠাই ল'লোঁ আৰু মিঠাই এটা খাই ল'লোঁ একদম পুরা নতুন বাইক একদম পুরা নিয়ম করে আছে আর এফালে পুরা ধূপ চাকি একদম পুরা জ্বলা চেংদা কেনকা লাগছে এফালে পুরা কভরা পা দি মানে ইমানে চিঞৰিছে চেংদা হেতা একদম মানে মানে আমার বাটটো আহিব পৰা নাই মানে ইমান ভিৰ গোটেই CRPF মানে গুটখা গৈছে নাকি বিকাশ এতিয়া মানে একদম পুৰা চাওঁ গামোচা তিনিখন হ'ল এতিয়ালৈকে আৰু ক'ৰবাত ক'ৰবাত ল'ব লাগিব লাহে লাহে লৈ থাকিম পুৰা গামোচা পুৰা কালেকশ্যন কৰা হ'ব মজা আছে তো এতিয়া বাইক একদম পুৰা নিয়ম কানুন কৰা হৈ গ'ল এতিয়া লৈ আহিলোঁ বিকাশৰ ঘৰত আৰু দি দিলে এইফালে চাওক একদম বিকাশ তোমাক একদম পুৰা নিয়ম চিয়ম কৰি দিছে একদম পুৰা মজা আছে আৰু চবেই দিছে গামোচা কিন্তু এওঁ এটা ইউনিক বস্তু দিছে কি এখন নামটো কৈ দিয়ক চেলেং চাদৰ দিছে ইউনিক বস্তু দিছে একদম এয়া বিকাশেও একদম পুৰা নিয়ম চিয়ম কৰি দিছে বেচাটো ইমান দূৰৰ পৰা আহিলে মোৰ লগত হ'ব দে নাজানিবি অঁ হেলমেট দিম তোক ঘৰত মিঠাই খোৱা খাই মানে মানুহক মিঠাই এটা হৈ গ'ল আৰু মিঠাইও ল'লোঁ কিবি সেইফালে টিউশ্যন আছে টিউশ্যন আহি পাই গ'লে একদম পুৰা পাৰ্টি খাবলৈ মজা আছে আৰু লৈ ল'লোঁ একদম পুৰা মাংস এতিয়া পুৰা মজা আছে ৰাতি একদম পুৰা খানা হ'ব তমাচে থাকিব মানে আমি নিজৰকিটা আৰু বেছি মানুহ মতা নাই মানে খানা মানে ইমান ডাঙৰ নহয় তথাপিও আৰু হ'ব আৰু তো ব'লক গৈ থাকোঁ মাংস ভাজিবগৈ লাগে এতিয়া আৰু মাংসখিনি হৈছে এইখিনি মাংস একদম পুৰা মচমচীয়া কেৰাহীত একদম পুৰা সিজি আছে আৰু ৰান্ধনি একদম পুৰা স্পেচিয়েলকৈ আমি মগাই আনিছিলোঁ এইগৰাকী আমাৰ বাইদেউ আহি পাই গ'লে একদম পুৰা গুৱামুখৰ পৰা বনাই আছে আৰু এইটোতো আছে একদম পুৰা মাৰোৱাৰী কাৰিকৰ একদম পুৰা মজা আছে এইদিন একেনা কৈছে হা কি গৰম কৈছোঁ নহয় আৰু পাৰ্টি খাবলৈ আহি গ'ল টিলুচন অঁ ই দেখালোঁ অথনি আৰু ই আহি গ'ল হেই পাৰ্টি খাবি না অঁ আৰু এইফালে দুৰ্গা দুৰ্গা আহি গ'ল পাৰ্টি খাবলৈ আৰু এইফালে ধিৰণি কেনেকুৱা বেষ্ট ফটো কি বোলে ফটো ইডিটৰ হয় ন ইডিটৰ একদম পুৰা যদি আপোনালোকে কিবা ফটো ইডিট চিডিট কৰিব থাকে ইয়াক দি পঠিয়াই দিব ডেচিশ্যনৰ নম্বৰ দি দিম নেকি এই একদম ছোৱালী পুৰা নম্বৰ কণ্টেক্ট আহি যাব পাৰি পাৰ্টি খাব আহি গ'লা ক'ৰ পৰা আহিছা তুমি কি খাবা এতিয়া গাহৰি মাংস খাবা আৰু এজনী কি খাবি ঐ পাগলি মাল খাবি ভেকুলি কৰ ভেকুলি কৰ মানে কেৰাহীখনত কিবা ভেকুলি কেৰাহী দিলে নেকি অ কেৰাহীৰ ওপৰেদি ভেকুলি কৈছে বোলে মানে এইটো এটা শুভ লক্ষণ বুজিছা না অ মাহী বাইকত উঠিলা না আজি কোনে ঘূৰালে মই ঘূৰালোঁ হয় ন আমি একদম পুৰা অথনি ফুৰিবলৈ গ'লোঁ ভিডিঅ'টো ইমান নকৰিলোঁ কিন্তু মজা আছে ফুৰিব গ'লোঁ বাইকখন কেনেকুৱা লাগিছে সেইটো কোৱা এতিয়া কেনেকুৱা কালাৰটো কেনেকুৱা লাগিছে একদম মজা নে এই বঢ়িয়া বাহিৰত দি দিলে তামাম বৰষুণ মানে চাওক পুৰা বৰষুণ হাতত একদম পুৰা হাত তিতি গৈছে বৰষুণ আৰু ইয়াৰ পৰা মানে পানীও পৰি গৈছে মানে যিহেতু ভগা চিগা ঘৰ ঐ টিপটপ দেখিলে ঐ মোৰেনো পানী পৰা ঘৰ মানে এইফালে চেংদা আহি পাই গ'লো একদম পুৰা মজা আছে কোৱা বাইকখন কেনেকুৱা লাগিছে সেইটো কোৱা চেংদা মাংস সিজি গ'ল একদম পুৰা মজা আছে একদম পুৰা
ৱা এটো কি হ'ব এ মোন মোন হ'ব এই ওয়ে বুলি ক এ মোন হ'ব ৱান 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 এটা পাইবি কোনা কোনা ওয়ে বুলি ক নুৱাই বুলি নুৱাই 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 এ নুৱাই দেখোন কবলে কেলে দিবলে এটা কবলে এই পাইবি তো পাইবি ক বিজা মই কলে একো বাজাও আ নুৱাই আমা মানে নুৱাই নুৱাই ভাত দে নহয় ভিডিও কল নি ভাত দে ভাত গিলা দে লৰা কি মজাকে খাই লৈছো একদম পুৰা মাংস ভাত খাই দিলে খাই বৈ ৰেডি তো এতিয়া মই ঘৰলৈ যাওঁগে এইফালে কবৰে গায়ে দে আগ দিয়া একদম পুৰা মাংস পুৰা পেষ্ট্ৰি হৈছে টেঙা বনোৱা নাই মানে মাৰোৱাৰী কাৰিকৰতে বনাইছিলে মই বলাটো তো আজিৰ ভিডিঅ'টো ইমানতে চবেই লাইক কমেণ্ট ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব বাই বাই।